বেনাৰছ পাবৰ কাৰণে আৰু নব্বৈ মান বাকী আছে কিন্তু এতিয়া থাকি আলু হৈ গৈছোঁ একদম ৰাতি এটা বজাৰ পৰা ফাঁচি আছোঁ এটা বজাৰ পৰা ফাঁচি আছোঁ গাড়ী আহিলা নাই আহি পালোঁ পাঁচটা বজাত ত' ৰাতিৰ গাড়ী চাওকচোন এতিয়া হাজাৰ হাজাৰ গাড়ী বাছে ৰাস্তাত পাঁচ ছয় হাজাৰমান দেখা পাইছোঁ কিমান হাজাৰ হাজাৰ গাড়ী হেল্ল' গাইজ গুড মৰ্ণিং ৱেলকাম বেক টু মাই টেচন অবিনাশ ট্ৰেভেল এখন তো আজি মই আহিলোঁ বৰপেটাত গৈ আছো কুম্ভমেলা তো এইখন মোৰ গাড়ী পূৰা ডেক'ৰেচন কৰি লোৱা হৈছে কুম্ভ মেলাত গৈ আছোঁ জয় শ্ৰীৰাম এনেকৈ আৰু এটা ডাঙৰ কথা হৈছে কি গাড়ীখন মোৰ বেলেগ বনাই দিলে মই দেখাই আছোঁ অ' গোটেই ছিট খুলি বিছনা বনাই দিলে গাড়ী টুৰিষ্ট গাড়ী মোৰ এই হৈ গ'ল এতিয়া মাত্ৰ ছয়টা চিট লাগি আছে বাকী বিচনা হৈ গ'ল তো দেখাই থাকিম চাই থাকিলে ভিডিঅ'বিলাক ধুনীয়াকৈ আমি আহি কিনে বেংকতো প্ৰথমবাৰ ইমানবোৰ গাড়ী লৈছোঁ একবাৰ আহিছিলোঁ আগতে মালদা এইবাৰটো গৈ আছে একদম আয়োধ্যা ৰাম মন্দিৰ প্ৰয়াগৰাজ গোটেই আৰু ভাগ্য হল পুৰুৱা আহিব পাৰোঁ এইটো হৈছে মানে শ্ৰীৰামপুৰ বৰ্ডাৰ বৰ্ডাৰ পাহাৰত মই এতিয়া বেংগলত সোমাইছোঁ বৰ্তমান এইটো হাইৱে ইয়াতে ট্ৰাকবিলাক বিনিয়াৰ ৰখাই থৈছে কি পাৰ্মিট চাৰ্মিট চেক কৰি কিবা ৰছী বিচাৰি আছে ইয়াৰ পৰা আমি ওলাই দিওঁ আৰু ডাইৰেক্ট জয় শ্ৰীৰাম এলগৈ গুড মৰ্ণিং তই আজি ভিডিঅ'টো দিম এতিয়া আহি পালোঁ বিহাৰত সোমাইছোঁ ৰাতিয়ে এতিয়া ক'লে আমি কি জেগা নাম নাই আমাৰ চাচা আজি মানে চানা বনাই আছে ৰাতিপুৱা চানা খাই দিওঁ গৈ আছোঁ পাটনা মাত্ৰ টু হাণ্ড্ৰেড কিলোমিটাৰ আছে তাৰপিছত বেছিতে নাই বেনাৰছ পাঁচশ ত' গাড়ী আমাৰ ৰাস্তা অলপ খেলি মেলি হৈ গ'ল শ্বৰ্টকাট মাৰি আহি সেইফালে লংকাট হৈ গ'ল ত' এশ কিলোমিটাৰ এশ দহ কিলোমিটাৰ দূৰ হৈ গ'ল তাৰপিছত এতিয়া আমি গাড়ী এতিয়া ৰখাই দিছোঁ একদম পথাৰত এতিয়া এটা খানিব খানা বনিব আমাৰ আমাৰ গাড়ী কি ধুনীয়া জেগা ছাৰ লোকেশ্যনটো গৰু আছে ম'হ আছে তাৰপিছত এইফালে পথাৰ আছে বেহ বেহাৰৰ খেতি এইফালে আমাৰ খানা বনি আছে আমি খানা বনাই দিছো এতিয়া এতিয়া আমি খাম আমাৰ চব বস্তু হৈ গৈছে পাটনাত আছো আমি এতিয়া ইয়াৰ পৰা ওলাই যাম আমি কাতিলৈকে প্ৰয়াগ সেয়ে আমাৰ জীৱন আজিও কালিত তোৰ গাড়ী চাৰ্জি হ'ল তিনি নম্বৰ দিন আমি আহি পেলাই এতিয়া বেনাৰছ খাবৰ কাৰণে আৰু নব্বৈ মান বাকী আছে এতিয়া এতিয়া থাকি আলু হৈ গৈছোঁ একদম ৰাতি এটা বজাৰ পৰা ফাঁচি আছোঁ এটা বজাৰ পৰা ফাঁচি আছোঁ গাড়ী সিলা নাই সেইফালে চাচা চাছ নম্বৰটো লৈ আহিছে চব আলু হৈ গৈছোঁ আৰু এইফালে পথাৰত ধুনীয়াকৈ চবে হাগি আছে বটলত পানী লৈ লৈ যাই কিনে আৰু যদি কোনোবা আহি আছে নাহাটোৱে মৰিচাত বেটাৰ হ'ব ঘৰত শুই থাকক এয়া পানী লৈ শাক বাজাই আছে এইটোৱেই হৈছে এই অৱস্থা চব মানে এতিয়া আলু হৈ গৈছে চব ৰাতিপুৱাই গ'ল এইবাৰ তুপনি মাৰিলে তিনিদিন হৈ গ'ল কি হ'ব মানে খেলটো কি হৈছে মই বুজি পোৱা নাই এতিয়া ইউ পিত ৰাতিয়ে সোমাইছো কিন্তু ফুলগেট পাইছো আৰু ইয়াতে আদাৰ দামটো বহুত কম মাত্ৰ পঞ্চাশ টকা কেজি লৈ নাযাওঁ শুকাই যাওঁ বুলি কৈছে তাৰ পৰা আমি গৈ থাকো ধুনীয়াকৈ মন্দিৰটো গা চাপুৰ ৰাতিপুৱা ভিডিঅ' কাপোৰ টাইম পোৱা নাই গাড়ী চলাই আছে যিহেতু যিবিলাক আমি ঘূৰোৱাই পোৱা নাই গাড়ী চলাই আহি পালোঁ ইয়াত সেইফালে দাদাই পঠাই আছোঁ এই চাহবিলাক এনেকৈ মাটি কাপোৰ দিয়া হয় ৰাস্তা এইটো দিল্লী ৰ'দ হয় এইটো গুৱাহাটীৰ পৰা আহিলোঁ দিল্লী যায় মাত্ৰ সাতশ কিলোমিটাৰ দিল্লী ইয়াৰ পৰা একদম ফাইভ ফাইভ ৰাস্তা নেশ্যনেল হাইৱে ছিক্স লেন ৰাস্তা বহুত ডাঙৰ হয় গাড়ী চাহি পালোঁ পাঁচটা বজাত ৰাতিৰ গাড়ী চাওকচোন এনে হাজাৰ হাজাৰ গাড়ী বাছে ৰাস্তাত পাঁচ ছয় হাজাৰ মান দেখা পাইছোঁ কিমান হাজাৰ হাজাৰ গাড়ী গোটেই ৱৰ্ল্ডৰ পৃথিৱী মানুহ ইয়াতে আছে ইমান ডাঙৰ পাৰ্কিং এইটো নহয় কমচে কম ইয়াত দুইশ আঢ়ৈশ মান পাৰ্কিং আছে এইটো পাৰ্কিঙতে দুই হাজাৰ নে কি গাড়ী আছে বোলে এইফালেও হৈছে আমাৰ গাড়ী ইয়াতে আছে সৰু গাড়ী যে কিমান আছে হিচাপ তাৰমানে গণি শেষ কৰিব নোৱাৰোঁ ইমান ডাঙৰ পাৰ্কিং ত' গাইজ গুড মৰ্ণিং আজিও চাৰি নম্বৰ দিম কালি আমি এইটো ৰুমতে ভাড়ালৈ আছিলোঁ ছয়জন মানুহ পঁচিছশ টকাত ত' ৰুমটো হৈছে এনেকুৱা ইয়াতে আছিলোঁ দুজন এটা এজন এটা তিনিজন তো এতিয়া যাওঁ গংগা নদীত কি কৰি দিবি নিচিনাখন গা ধুবৰ কাৰণে আৰু ধুনীয়াকৈ ঘূৰিম দেখাম নেক্সট ভিডিঅ'ত এই ভিডিঅ'টো ঘৰৰ পৰা আহি পালোঁ ইয়াতে শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই নেক্সট পাৰ্ট আহি আছে